চিকিৎসা কলিকাতা পুরা রুদ্দিছে বাইরে আচ্ছা গাইস অন্য এটা ভিডিওলৈ স্বাগতম জানাইছো গাইস মানে আমাৰ ইয়াত আজি বহুত ৰুদ্দিছে গাইস আজি ফেনৰ তলতে আছো বাহিৰৰ তলা নাই একদম কটি ফাটা ৰুদ্দিছে গাইস মোৰ এটা দাদা আছে কালি যে বিয়া খাবাৰ ভিডিঅ'টো দিলোঁ আপোনালোকে চাইছে বহুতে চাইছে ভিডিঅ'টো এইটো খুৰীৰ হেৰি হয় হাজবেণ্ড হয় এইটো দাদা হয় মোৰ দাদা এতিয়া আমি বহি আছো দাদা কি ক'ব গৰম কেনে গৰম মানে বিৰাট ভাড়া গৰম বা কটি ফাটা গৰম মানে দাদাই তাৰমানে যে বাহিৰতে ওলাব পাৰা নাই গৰু পানী ক'ব যোৱা নাই মোটামুটি এতিয়া 12টা বাজিল এনেকা ৰ'দ দিছে মানে ক'ব লাগিব আৰু মানে ধামাকা ৰ'দ দিছে অঁ ভিতৰতো আপোনাৰ জন্য বহুত কষ্ট কৰি চেৰা কৰি আছে চবে ভিতৰতো চাব লাভ কৰিব বাই বাই